দেওবাৰে দিনজোৰা কাৰ্যসূচীৰে কাজিৰঙা ভ্ৰমণ কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কাজিৰঙা ভ্ৰমণৰ সময়ছোৱাত কাজিৰঙাৰ জীৱ জন্তু সুৰক্ষাকে ধৰি নদী পথৰো গতিবিধিৰ বুজ ললে মুখ্যমন্ত্ৰীগৰাকীয়ে বিগত দুটা বছৰ প্ৰথমটো গড় হত্যা হোৱাৰ পিছতে কাজিৰঙাত উপস্থিত হৈ পৰিস্থিতিৰ বুজ ললে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু এই সন্দৰ্ভত পুনৰ ডিজিপিৰ সৈতে একেলগে কাজিৰঙা ভ্ৰমণ কৰি উচিত পদক্ষেপ লোৱাৰ আশ্বাসো দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে আজি বহুত দিনৰ মূৰত কাজিৰঙাৰ ভিতৰলৈ গ'লোঁ মুখ্যতঃ যোৱা কেইদিনমান আগতে যিটো এলেকাত এটা পোচিং কেচ হৈছিলে সেই এৰিয়াৰ আশে পাশে যিখিনি জেগাত ফৰেষ্টৰ কেম্প নাই তেনেকুৱা জেগাখিনি আমি পৰিদৰ্শন কৰিলোঁ নাস্তে কাৰ্তিকা এনেকৈ গোটেই অঞ্চলটোলৈকে গ'লোঁ অহা 10 মে' তাৰিখে আমি বহুতখিনি ফৰেষ্টত নতুন ফৰেষ্ট বেটেলিয়ন এটা আৰু বহুতখিনি ফৰেষ্টাৰ আমি এপইণ্টমেণ্ট কৰিম গতিকে কেনেকৈ কাজিৰঙাত আমি আৰু এটা আউটপোষ্ট বনাব পাৰোঁ বা আৰু কেনেকৈ এটা চাইণ্টিফিকেলি গোটেই কাজিৰঙাখনত আমি মেন পাৱাৰ ডিপ্লয়মেণ্ট কৰিব পাৰোঁ তাৰ বিষয়ে অলপ মই সৰজমিনভাৱে চালোঁ মই আজি গোটেই নদীখন ভাল কৰি চালোঁ আৰু ইয়াতে আমি ৰিভাৰ পেট্ৰলিং যথেষ্ট বঢ়াব লাগিব গতিকে আজি মই অকণমান সাধাৰণতে পৰ্যটন হিচাপে অহা হয় গড় আদি চাই উভতি যোৱা হয় সেইকাৰণে আজি মই জন্তুৰ ফালে চকু নিদি কেম্পখিনি বিশেষকৈ চালোঁ অলপ আইডিয়া কৰিলোঁ আৰু এদিন মই দীঘলীয়া দিনজোৰা লৈ পেলাই মই আহিম আৰু মই DGPকো কৈছোঁ যে মোৰ লগত এদিন একেলগে গোটেই আমি কাজিৰঙাত ঘূৰিব লাগে গেপ এৰিয়া কেইবাটাও আছে সেই গেপ এৰিয়াকেইটা আমি ফিল আপ কৰি দিলে সমস্যাটো সমাধান হ'ব ইনক্লুডিং ৰিভাৰ পেট্ৰলিং আৰু ৰঙালীৰ উন্মাদনাত বুৰ গৈছে সমগ্ৰ ৰাজ্য চাৰিওফালে এটা আনন্দমুখৰ পৰিৱেশ বিহুৰ সময়ৰ কেইটামান স্নেপশ্বট অস্ত্ৰৰ ঝনঝননীত নহয় ঢোলৰ গুমগুমনিত ৰজনজনাই উঠিল ৰঙীয়া থানা খাকী পোচাক সলাই আৰক্ষী হৈ পৰিল বিহু আৰু বিহুৱতী কি আৰক্ষী বিষয়া কি কনিষ্টবল সকলোৱে কঁকাল ঘূৰাই নাচিলে আৰু গালে বিহু গীতৰ তালে তালে নাচি খনিকৰ বাবে পাহৰি গ'ল তেওঁলোকৰ দৈনন্দিন জীৱনৰ ব্যস্ততা এই উৎসৱৰ মাজতে অঞ্চলটোৰ জ্যেষ্ঠ নাগৰিকসকলক সন্মান জনাই তেওঁলোকৰ পৰা আশীষো বিচাৰিলে ৰঙীয়া থানাৰ আৰক্ষী বিষয়া আৰু কনিষ্টবলসকলে আজি অনুভৱ মানে একদম বুজাব নোৱাৰা অনুভৱ ছাৰে যে আমাক এইখিনি সুবিধা দিছে ছাৰক অশেষ ধন্যবাদ দিছোঁ ৰীতিৰ মাজতো যে আজি আমাক এনেকুৱা দিছে আমি মানে এনেকুৱা মানে আনন্দ পাইছোঁ মানে ক'ব নোৱাৰি ভাষাৰে সেয়া আছিল আৰক্ষীৰ বিহু এয়া শিক্ষক শিক্ষয়িত্ৰী আৰু শিক্ষাৰ্থীৰ বিহু কাহিলিপাৰাৰ জনকপুৰস্থিত চেনেহত এইবাৰ এক্সেল পাব্লিক স্কুলে ৰঙালী বিহু উদযাপন কৰি আইতাসকলৰ আগত প্ৰদৰ্শন কৰিলে বিহু বিহু বুলি আইতাসকলক এসাজ নতুন কাপোৰো যাচিলে শিক্ষাৰ্থীসকলে এই বিহু দেখি আনন্দত আত্মহাৰা হৈ পৰিল চেনেহৰ আইতাসকল প্ৰিন্সিপাল মেমৰ সহযোগত আমাৰ এই চেনেহ আশ্ৰমখনত আমি আজি আহিছোঁ ৰঙালী বিহু উপলক্ষে ইফালে শিৱসাগৰ বেতবাৰীৰ মুকলি বিহুত দিচাং শুকান পুখুৰী হাইস্কুলৰ শিক্ষয়িত্ৰী আৰু ছাত্ৰ ছাত্ৰীসকলে পৰিৱেশন কৰিলে হুঁচৰি শিক্ষাগুৰু আৰু শিক্ষাৰ্থীৰ হুঁচৰি চাবলৈ ভিৰ কৰিলে সকলোকে ইফালে বিহু উপলক্ষে মৰাণৰ কল্যাণ আশ্ৰম নামৰ বৃদ্ধাশ্ৰমত বহাগৰ উলগনি অনুষ্ঠান আয়োজন কৰি আশ্ৰমৰ ককা আইতাসকলৰ সৈতে বিহু উদযাপন কৰিলে সাংবাদিকসকলে এই অনুষ্ঠানত বিহুৱা প্ৰদীপ গগৈয়ে কাঁহী ঘূৰোৱা নৃত্য প্ৰদৰ্শন কৰি সকলোকে আপ্লুত কৰি তুলিলে শিৱসাগৰ টাই সাংস্কৃতিক বিকাশ কেন্দ্ৰত অনুষ্ঠিত কৰা মুকলি বিহুত ককাসকলে পৰিৱেশন কৰিলে হুঁচৰি অতীতত অসমত মঞ্চ বিহু আৰম্ভ কৰাৰ পূৰ্বে চোতালে চোতালে কিদৰে বিহু গাইছিল সেই আভাস দিলে ককাসকলে ইয়াৰ মাজতে এই নাচনীৰ বেশত ওলাল পুৰুষ
পুৰণি বিহু উপভোগ কৰি ৰৈ থাকিব নোৱাৰিলে বিধায়ক অখিল গগৈয়ে। কঁকাল ঘূৰাই ঘূৰাই এইদৰে নাচিলে অখিল গগৈয়ে। আজি টাই সাংস্কৃতিক বিকাশ কেন্দ্ৰৰ স্থানীয় ৰাইজে যিখন বিহু সন্মিলন বা মুকলি বিহু আয়োজন কৰিছে, তাত মানে কোঁৱৰপুৰৰ, পশ্চিম কোঁৱৰপুৰৰ একদম পুৰণা চোতাল বিহু এযোৰা পাই গ'লোঁ, যিটো মানে একদম আমাৰ দিনতকৈও আগত, আমাৰ দিনলৈকে অলপ অলপ চলিছিলে, য'ত মানে ছোৱালীয়ে নাচিবলৈ নাযায়, পুৰুষে ছোৱালীৰ ড্ৰেছ পিন্ধি নাচে চোতালত, ঘৰে ঘৰে গৈ চোতালত বিহু বজা বিহু কৰে। এফালে অখিল গগৈৰ নাচ, আনফালে বিধায়ক মানৱ ডেকাৰ নাচ। লখিমপুৰৰ বাসগৃহত নিজা সমষ্টিৰ এটা হুঁচৰি দলৰ লগত দেওবাৰে সন্ধিয়া কঁকাল ঘূৰাই ঘূৰাই নাচিলে মানৱ ডেকাই। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।